নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু অসম চৰকাৰৰ যি এক লাখ চাকৰি আছিলে সেই এক লাখ চাকৰিৰ এডভাৰটাইজমেণ্টবিলাক এতিয়ালৈকে শেষ হোৱা নাই আৰু অক্টোবৰ মাহতে আপোনালোকৰ সকলোবিলাক এডভাৰটাইজমেণ্ট আহিব আৰু ইতিমধ্যে অসমৰ চিফ মিনিষ্টাৰ ছাৰে জনাইছে যে সাত অক্টোবৰ তাৰিখে অসম পুলিচৰ ভেকেঞ্চিখিনি আহিব প্ৰায় পাঁচ হাজাৰ ভেকেঞ্চি অৰ্থাৎ কালি আহিব আৰু তাৰ লগতে আপোনালোকৰ ছেকেণ্ড উইকৰ পৰা বাকীখিনি এডভাৰ্টাইজমেণ্টো আহিব লগতে অসম স্বাস্থ্য বিভাগৰ তথা মেডিকেল এণ্ড হেল্থ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ফালৰ পৰা আজি এখন এডভাৰ্টাইজমেণ্ট ৰিলজ কৰিছে তো আপোনালোকৰ ইয়াতো আপোনালোকৰ প্ৰায় চাৰিশ ঊনআশীটা ভেকেঞ্চি আছে তো ইয়াত আপোনালোকে দেখা পাব মেডিকেল এণ্ড হেল হেল্থ ৰিকুইটমেণ্ট ব'ৰ্ড আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ৰিকুইটমেণ্ট হয় ত' ইয়াতে তেওঁলোকে স্বাস্থ্য বিভাগৰ ফালৰ পৰা এখন এডভাৰটাইজমেণ্ট ৰিলিজ হৈছে চাৰিশ ঊনআশীটা ভেকেঞ্চি আছে আৰু এই ভেকেঞ্চিখিনি ন অক্টোবৰ তাৰিখৰ পৰা অনলাইন আবেদন আৰম্ভ হ'ব আৰু লাষ্ট দিয়া আছে বিছ অক্টোবৰ ত' আহিবলগীয়া যিখিনি জব আপডেট আছে অসম চৰকাৰৰ ত' সেইখিনি পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে কাষৰ বেল আইকনটো দবাই ৰাখিব তেতিয়া সকলোখিনি জব আপডেট দৈনিক পাই থাকিব তো আপোনালোকৰ এখন যিখন মেডিকেল এণ্ড হেল্থ ৰিক্ৰুটমেণ্ট বৰ্ডৰ ফালৰ পৰা ন'টিফিকেশ্যন তথা এডভাৰটাইজমেণ্ট আহিছে ত'তে চাৰিশ ঊনআশীটা মেডিকেল এণ্ড হেল্থ অফিচাৰ ভেকেঞ্চি খালী হৈছে প'ষ্টৰ নাম হৈছে মেডিকেল এণ্ড হেল্থ অফিচাৰ ওৱান ত' ৰিজাৰ্ভেশ্যন এনেকুৱা ধৰণে দিয়া যে অপেন কেটেগৰী তথা জেনেৰেলসকলৰ টু ফ'ৰ্টি ফ'ৰ ৰিজাৰ্ভ ৰাখিছে ফিমেল কেণ্ডিডেটৰ ছেভেণ্টি থ্ৰী অ' বি চি এম অ' বি চি ওৱান টুৱেণ্টি নাইন এছ চি থাৰ্টি ফ'ৰ এছ টি পি ফ'ৰ্টি এইট এছ টি এইচ টুৱেণ্টি ফ'ৰ তোধে ট'টেল ফোর সেভেন্টি নাইন ভেকেন্সি খালি হয়েছে পিডব্লিউডি কেন্ডিডেটর কারণে ই নাইনটিন ভেকেন্সি রাখিছে অফ ফস্কেল ইয়াতে দরমাহার কথা উল্লেখ করেছে মিনিমাম থার্টি থাউজেন্ডরপর পাব গেট পে দিয়ে আছে বারো হাজার সাতশো টাকা এজ বয়স দিছে মিনিমাম একুশ বছর মেক্সিমাম আটচল্লিশ বছর রিলেক্সেশন পাব এস টিএসি ও বিসি ম বি সি এইখিনি কেন্ডিডেটে এডুকেশন কোয়ালিফিকেশন মিনিমাম ইহেতু এইখিনি মেডিকেল রিক্রুটমেন্ট বোর্ডর হয় অফিচাৰ ৰিলেটেড ভেকেঞ্চি গতিকে ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন অলপ হাই আছে এম বি বি এছ ডিগ্ৰী যিসকল কেণ্ডিডেটৰ আছে তেওঁলোকে এপ্লাই ক'ত পৰিব আৰু ইয়াতে প্ৰচেছবিলাক দিয়া আছে ডেটেইলছ চাব আৰু ইয়াতে এপ্লিকেশ্যন ফিজ বিচাৰিছে এপ্লিকেশ্যন ফিজ দিয়া আছে টু ফিফটি ৰুপিচ অ' বি চি এম অ' বি চি এছ টি এছ চি এইখিনিৰ কাৰণে ওৱান ফিফটি ৰুপিচ ত' আঙুলত হয়তো যিবিলাক এডভাৰটাইজমেণ্ট আহিব গে'ট ফ'ৰ গে'ট থ্ৰী এছ এল আৰ চি সেইবিলাকত এডভাৰ এপ্লিকেশ্যন ফিজ বিচাৰিবও পাৰে হয়তো ঠিক নাই তো ইয়াতে যিহেতু এইটো অলপ হাই কোৱালিফিকেশ্যনৰ এডভাৰটাইজমেণ্ট ইয়াত বিচাৰিছে আৰু ইয়াতে আপোনালোকে প্ৰচেছবিলাক অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি অনলাইন এপ্লিকেশ্যনৰ লিংক দিয়া আছে এডভাৰটাইজমেণ্টাইলছ দিয়া আছে আহিবলগীয়া যিখিনি জব আপডেট আছে সেইখিনি পাব কাৰণে আমাৰ ডেছক্ৰিপশ্যনৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে বা গ্ৰুপ দিয়া আছে তাতে আপোনালোকে জইন হ'ব পাৰে লগতে ফেচবুকত জইন হ'ব পাৰে যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়ালৈ মানে ধন্যবাদ